প্ৰিয় ছাত্ৰ-ছাত্ৰীসকল তোমালোকে চাগে হাই সেকেন্ডাৰী ফাইনেল ইয়াৰৰ বাবে ধুমাধুম প্ৰস্তুতি চলাই আছা আৰু মই এই মাত্ৰ বৰ বেছি দেৰি হোৱা নাই 5-6 মিনিট হৈছে মই এটা কমেন্ট পালো যে গোইং প্লেচেছৰ অকল এটা ভিডিঅ'ই দিয়া আছে আৰু যাতে তোমালোকৰ সহজ হয় বুজিবলৈ যাতে মানে সহজ হয় তাৰ বাবে মই আকৌ এই গোটেই লেসনটো একেটা ভিডিঅ'তে হেক কৰি দিম জাস্ট তোমালোকে ভিডিঅ'টো লং হ'ব যদি পঢ়িবলৈ ইচ্ছা আছে জানিবলৈ ইচ্ছা আছে গোটেই ধুনীয়াকৈ চাই ল'বা আৰু যাতে পৰীক্ষাত তোমালোকৰ একো প্ৰব্লেম নহয় আৰু নিজে বনায়ো লিখিব পাৰিবা যদি বুজি পোৱা ইংৰাজীত এনেও নিজে বনাই লিখিব পাৰিবা আৰু অলপমান লিখিলেও তোমালোকৰ সেইটো বহুতে কামত দিব হয়নে গতিকে বলা আৰম্ভ কৰি দিওঁ গোইং প্লেচেছ ঠিক আছে ইয়াৰ পাৰ্ট 1 টো অলৰেডি আছেই গতিকে মই এই পাৰ্ট 2 এই ভিডিঅ'টোতো মই সেই তাতে প্লে লিষ্টত ভৰাই দিম তোমালোকে সেইটো চাবা এতিয়া 15 তাৰিখৰ পৰা পৰীক্ষা গতিকে আজি 12 13 14 গতিকে দুদিনত তোমালোকে ধুনীয়াকৈ ইয়াৰ বিষয়ে পাৰি যাবা মানে পঢ়ি শুনি ঠিক আছে বলা আৰম্ভ কৰোঁ পলম নকৰি ওকে কৈছে perhaps there were also people exotic interesting people of whom he never spoke it was possible though he was quiet and did not make new friends easily she longs to know them ইয়াত কৈছে যে perhaps মানে হয়তো তাত বিভিন্ন ধৰণৰ মানুহ থাকিব exotic মানে বিদেশী মানুহ যাক আমি চিনি নাপাওঁ interesting people আৰু কিছুমান এনে মানুহ যাক মানে লগ পাই ভাল লাগিব বা যাৰ লগত কথা পাতি ভাল লাগিব আৰু এনে কিছুমান মানুহ of whom he never spoke যাৰ লগত মানে তেওঁ কেতিয়াও কথা পাতি পোৱা নাই it was possible though he was quiet and didn't make new friends easily আৰু যদিও তেনেকুৱা ঠাইত গলে হে মানে হি তাৰ শান্ত থাকিব কথা চথা কম পাতিব কিন্তু মানে কিন্তু সেই ঠাইটো এনজয় কৰিব তেনেকুৱা কৈছে ঠিক আছে she longs to know them আৰু সেই কথাবোৰ তাই জানিবলৈ ইচ্ছা কৰিছিল longs মানে জানিবলৈ ইচ্ছা কৰা she longs to know them she wished she could be admitted more deeply into her brother's affections and that someday he might take her with him আৰু সেই তাই সদায় এইটোৱে আশা আছিল যে এদিন তাইৰ ভাইকৰ লগত তাইও যাব পাৰিব সেই বিশ্বলে সেই ঠাইলে মানে বা সেই গ্ৰহলে য'ত তাৰ ভাইকে থাকে আৰু একেবাৰে বিন্দাস চুপচাপ যে থাকে তেনেকুৱা ঠাইলে তাইৰো যাব মন তেনেকুৱা তাই কৈছে ঠিক আছে তাৰপিছত কৈছে though their father forbade it and Geoff had never expressed an opinion she knew he thought her too young তাৰপিছত যদিও do মানে হ'ল যদিও হিহঁতৰ দেউতাক father forbade মানে forbade মানা কৰি থৈছিলে আৰু জিঅফেও এই কথাবোৰ মানে কেতিয়াও কোৱা নাছিলে she knew কিন্তু তাই জানিছিল যে মানে হয়তো হিহঁতে মোক বহুত সৰু বুলি ভাবে তেনে কৈছে ঠিক আছে and she was impatient আৰু তাই সেইভাবে বহুত impatient আছিল impatient মানে যাৰ মানে ধৈৰ্য ধৰিব নোৱাৰা মানে ঠিক আছে she was conscious of vast world out there waiting for her and she knew instinctively that she would feel as at home there as in the city which had always been her home তাৰপিছত তাই মানে লেখকে কৈছে যে তাই সদায় সেই বিশাল বিশ্ব ভাস মানে বিশাল বিশ্ব যে তাইলে ৰৈ আছে তাইৰ কাৰণে যে ৰখি আছে তাই মানে হেইটোৰ সদায় বিশ্বাস কৰিছিল বুলি কৈছে আৰু তাই মানে সদায় সেই নিজৰ ঘৰ মানে খুব ভাল পাইছিল তেওঁ মানে তাই নিজৰ ঘৰ ভাল পোৱা বাহিৰেও যে বেলেগ এটা পৃথিৱী আছে তাত যে তাইৰ কাৰণে কোনোবা ৰৈ আছে সদায় হেতু কিন্তু তাই সদায় বিশ্বাস কৰিছিল বুলি কৈছে হল it expectantly awaited her arrival মানে তাইক যেন মানে তাইক আশাৰে বাট চাই আছে সেই বিশ্বৰ মানুহবোৰে তেনেকুৱা তাই ভাবিছিল she saw herself riding there behind Geoff আৰু তাত
মানে সেই বিশ্বটোত মানে সেই দেশটোত বা সেই ঠাইটোত তাই দেখিছিল যে মানে তাই জিঅ'ফৰ পিছে পিছে মানে গাড়ী চলাই গৈ আছে হি ৱৰ নিউ আৰু সি মানে জিঅ'ফে নতুন কাপোৰ পিন্ধিছিল তেনেকুৱা বস্তু তেওঁ দেখিছিল মানে তাই চাইনিং ব্লেক লেডাৰ্ছ এণ্ড চি এ য়েল্ল' ড্ৰেছ উইথ এ কাইণ্ড অফ কেপ ডেট ফ্লিউ আউট বিহাইণ্ড আৰু জিঅ'ফেও নতুন কাপোৰ পিন্ধিছিল আৰু ব্লেক লেডাৰ কাপোৰ যিটো পিন্ধিছিল সেইটো একেবাৰে জিলিকি আছিল বুলি কৈছে আৰু লগতে আমাৰ তাইও মানে য়েল্ল' ড্ৰেছ হালধীয়া ড্ৰেছ পিন্ধিছিল আৰু ওপৰত টুপিও আছে আৰু টুপিটো পিছফালে মানে পৰি আহিছিল কৈছে উৰি পৰি আহিছিল দেয়াৰ ৱাজ দ্য চাউণ্ড অফ এপ্লজ এজ দ্য ৱৰ্ল্ড ৰ'জ টু গ্ৰীট দেম আৰু তেতিয়া তাই মানে তাই এইবোৰ কল্পনা কৰি আছে আৰু তাই কৈছে যে তাৰ পিছত মানুহবোৰে চবে মানে এপ্লজ কৰা চাউণ্ড তাই শুনিছিল এপ্লজ মানে কি এপ্লজ মানে এনেকা যে থপৰ মৰা যে এনেকা যে মানে ক্লেপ দিয়াটো যে বহুত ভাল কৰিলি মজা সেইটো তেনেকুৱা মানে তাই শুনিছিল আৰু এজ দ্য ৱৰ্ল্ড ৰ'জ টু গ্ৰীট দেম আৰু তাই মানে দেখিছিল মানে কল্পনাত আৰু যে মানে সকলো বিশ্বৰ মানুহে মানে সেই বিশ্বৰ মানুহে তাইক মানে তাইৰ ফালে গ্ৰীট কৰিছে গ্ৰীট দেম মানে নমস্কাৰ কৰিছে চেলুট কৰিছে ৰেচপেক্ট দিছে আৰু ঠিক আছে He sat frowning at the oily component he cradled in his hands as though it were a small dumb animal and he was willing it to speak. তাৰপিছত তাই দেখিছিল যে জিঅফে মানে বহিছিল ক'ত একেবাৰে মানে তেলীয়া এটা ঠাইত আৰু তাৰ হাতটো গোটেই তেলেৰে মানে ভৰি গৈছিল আৰু এনেকুৱা মানে দেখাত লাগিছিল যে মানে সৰু এটা ক'ব নোৱাৰা যেন মানে সৰু নিভাজ মানে আৰু নিষ্পাপ এটা মানে জন্তু আৰু সি যেন মানে কথা পাতিবলৈ বাট চাই আছিল তেনেকুৱা ধৰণৰ লাগিছিল তেনেকুৱা কৈছে তাই ঠিক আছে আই মেট ডেনি কেচি চফি ছেড তেতিয়াই চফিয়ে মানে কৈছিল মই ডেনি কেচিক লগ পাইছিলোঁ হি লুক এৰাউণ্ড এব্ৰাপ্টলি ৱেৰ তেতিয়া তাৰ মানে ভাইক আৰু কি নাম আছিলে ইয়াৰ জিঅফে মানে এনেকৈ চালে আৰু পিছফালে ঘূৰি চালে ইফালে সেইফালে চালে এব্ৰাপ্টলি মানে হ'ল যে মানে হতককে আৰু মানে কিবা মানে ঝক খাই যোৱা আৰু কি হ'ল ক'ত কৈছে ৱেৰ ইন দ্য আৰ্কেড ফাইনেলি ইনাফ মই আৰ্কেডত দেখা পাইছিলোঁ কৈছে ঠিক আছে আৰ্কেড মানে কি মই পাহৰিলোঁ তোমালোকে এইটো গুগল কৰি ল'বা আৰ্কেডত দেখা পাইছিলোঁ কিমান মানে হাঁহি উঠা কথা নহয় জানো বুলি কৈছে এতিয়া ফাইনেলি ইনাফ ইটছ নেভাৰ ট্ৰু এইটো সঁচা কথা হ'বই নোৱাৰে বুলি কৈছে এতিয়া কোনে কৈছে আমাৰ জিঅফে কৈছে আই ডিড ট্ৰু ময়ো নহয় মই লগ পাইছিলোঁ এনেকৈ কৈছে চফিয়ে ইউ ট'ল্ড ডেট তই তেতিয়া ক'লে জিঅফে ক'লে তই দেউতাক ক'লি চি চুক হাৰ হেড তেতিয়া তাই ক'লোঁ বুলি মূৰটো হিলাই দিছে মুণ্ডি হিলা এনেকা তই মূৰটো হিলাই দিছে চি চুক হাৰ হেড chastened at his unawareness that he was always the first to share her secret আৰু মানে এই যিটো চিক্ৰেট থাকে তাৰ মানে ভনীয়েকৰ বা মানে বাইক আৰু তো চফিৰ মানে চিক্ৰেটবোৰ বেছিভাগ এই তাৰ জিঅফে মানে থৈ দিয়ে ধৰি লোৱা যে মই সেইফালে গ'লোঁ ডালিম এটা দেখিলোঁ খালোঁ তই কিন্তু কাকো নকবি দে তেনেকুৱা কথা টাইপ আৰু তাৰপিছত কি কৈছে আই ডণ্ট বিলিভ ইট তেতিয়া সি ক'লে আৰু জিঅফে ক'লে চফিক মোৰ কিন্তু বিশ্বাস নহয় আই ডণ্ট বিলিভ ইট
There I was looking at the clothes in Royce's window when someone came and stood beside me, and I looked around and who should it be but Danny Casey. তেতিয়া আকৌ ক'লে তাই সফিয়ে কৈছে যে মই তেতিয়া মানে ইফালে সিফালে কাপোৰ ফালে চাই আছিলোঁ য'ত ত'ত চাই আছিলোঁ তেতিয়াই মোৰ কাষতে মানে এজন ব্যক্তি থিয় হৈছিল আৰু ফটকে মই চালোঁ যে কোন হয় তেতিয়া মই দেখিলোঁ যে সেইজনচোন ডেনি কেচি ঠিক আছে তাৰপিছত কি হৈছে অল ৰাইট হোৱাট ডাজ হি লুক লাইক তেতিয়া জিঅফে ক'লে ঠিক আছে দে হয়তো তই দেখা পালি চাগে লগ পালি সি দেখাত বাৰু কেনেকুৱা হোৱাট ডাজ হি লুক লাইক তেনেকৈ কৈছে কমন সেইটো আৰু সুধা কথা নেকি তেনেকৈ কৈছে কমন you know what he looks তই জানইচোন সি কেনেকৈ দেখে তেতিয়া কেবাই ক'লে আমাৰ জিঅফে ক'লে ক্লোজ টু নহয় মই মানে একেবাৰে কাষৰ পৰা নাই দেখা যে সেইকাৰণে কৈছোঁ আৰু তোক ৱেল হি হেজ গ্ৰীণ আছে মই তোক কৈছোঁ তাৰ একেবাৰে মানে সেউজীয়া চকু হি হেজ গ্ৰীণ আইজ জেণ্টেল আইজ আৰু বৰ ভদ্ৰ চকু ভদ্ৰ নয়ন and he is not so tall as you think আৰু তই ভবাৰ দৰে কিন্তু সি বৰ ওখও নহয় দেই she wondered if she should say about his teeth but decided against it তাৰপিছত তাই মানে অলপমান ভাবিছিল wondered মানে অলপমান মানে আশ্চৰ্যকৰ হ'ল কিবা কিবি ভাবা আৰু যে তাৰ দাঁতটো দেখিবলৈ কেনেকুৱা আছে সেইটো কওঁ নেকি তেনেকৈ কৈছে but decided against it কিন্তু নক'লে বাদ দে বুলি তাই নক'লে Their father had watched when he came in, and his face and arms were shiny and pink, and he smelled of soap. তাৰপিছত সিহঁতে দেখিলে যে মানে বাপেকে মানে গা পা ধুই চাগে ঘৰৰ ভিতৰলৈ সোমাই আহিছে আৰু তেওঁৰ মানে পিতৃৰ যিটো ফেচ চেহেৰাটো আৰু যিটো আৰ্মছ আছিলে বডি পাৰ্ট সেইটো বৰ জিলিকি আছিল আৰু একেবাৰে হালধীয়া আৰু মানে চাবোনৰ গোন্ধ মানে পাইছিল তেনেকুৱা কৈছে এতিয়া লেখকে হি ছুইচ অন দ্য টেলিভিজন তাৰপিছত আৰু ছফিৰ দেউতাকে টেলিভিজনটো অন কৰিলে টিভি তাৰপিছত টছ ওৱান অফ লিটল ডেৰেক শ্বুজ ফ্ৰম হিজ চেয়াৰ অন টু দ্য ছ'ফা এণ্ড ছেট ডাউন উইথ এ গ্ৰাণ্ট তাৰপিছত টিভিটো খোলাৰ পিছত সিহঁতৰ একেবাৰে সৰু ভায়েক যে ডিৰেকৰ এটা সৰু মানে যিটো জোতা সেইটো আৰু চেয়াৰৰ পৰা মানে এইফালে ছাইড কৰিলে আৰু ছ'ফাত থ'লে আৰু তাৰপিছতে আৰু গ্ৰাণ্ড মানে তেনেকৈ কৈ পিনি বহিলে আৰু চকীত তাৰপিছত কি কৈছে তেতিয়া জিঅফে ক'লে দেই ছফি মে ডেনি কেচি জিঅফে ক'লে ছফিয়ে হেনো ডেনি কেচিক লগ পালে তেনেকৈ ক'লে আৰু জিঅফে ছফি ৰিগল ৱেৰ চি ৱাজ ছিটিং এট দ্য টেবল তাৰপিছত ছফিয়ে মানে হাঁহিলে আৰু পূৰা মানে লগ পালোঁ তেনেকুৱা ধৰণৰ ৰিগেল কৰিলে আৰু তাই কৈছে যে তাই মানে সেইফালে কাষতে ক'ৰবাত আৰু চকীত বহি আছিলে আৰু টেবুলতে তেতিয়া তাই মানে ৰিগেল কৰিলে হাঁহিলে আৰু ফাদাৰ টাৰ্ণ হিজ হেড অন হিজ থিক নেক টু লুক এট হাৰ তেতিয়া তাইৰ বাপেকে আৰু এনেকৈ ঘূৰি চালে চকীৰ পৰা ডিঙিটো এনেকৈ ঘূৰাই চালে তাইলে হিজ এক্সপ্ৰেশ্যন ৱাজ ওৱান অফ ডিছডেইন আৰু তেওঁলোকৰ পিতৃৰ মানে যিটো চাউনি আছিলে মানে যিটো এক্সপ্ৰেশ্যন আছিলে সেইটো বৰ মানে খঙত চোৱা টাইপৰ আছিলে অলপমান মানে ডিছডেইন মানে অলপমান মানে খঙেৰে চোৱা বা অলপমান মানে ভাল নেপাই চোৱা টাইপ আৰু ইটছ ট্ৰু জিঅফ ছেইড তেতিয়া জিঅফে কৈছে এইটো মানে সঁচা কথা দেই মানে তাই লগ পালে হেনো I once knew a man who had known Tom Finney, his father said reverently to the television, but that was long time ago. তাৰপিছত তাৰ বাপেকেও ক'লে মই এজন মানুহ গম পাওঁ যি মানে টম ফিনিক চিনি পায় টম ফিনি চেলিব্ৰিটি আৰু ডাঙৰ ময়ো মানে এজন মানুহক চিনি পাওঁ যিয়ে টম ফিনিক চিনি পাইছিল তাৰপিছত তাৰ বাপেকে আকৌ টিভি মানে চাই থাকিলে আৰু সেইটো কৈ পিনি
কিন্তু এইটো বহুত পুৰণি কথা কৈছে বাট দেট ৱাজ এ লং টাইম আগো ইউ ট'ল আছ জিঅ'ফিচিত তেতিয়া জিঅ'ফে ক'লে সেইটো কথা আপুনি আমাক কৈছিলে কেচি মাইট বি ডেট গুড চামডে তেতিয়া বেটাৰ দেন ডেট ইভেন হি ইজ দ্য বেষ্ট তেতিয়া আকৌ ক'লে সি আমাৰ চফি চাগে ক'লে যে মানে এই কেচিও তেনেকাই হ'বগৈ এদিন টম ফেনিলিখে হ'বগৈ বহুত ভাল সি আৰু হয়তো তাতকৈ বেছিয়ে ভাল হ'বগৈ সি কিন্তু বেষ্ট মানে ডেনি কেচি বেষ্ট টম ফেনিতকৈ তেনেকুৱা কৈছে আৰু এওঁ মানে আমাৰ চফিয়ে if he keeps his head on his soldiers if they look after him properly a lot of distraction for youngster in the game these days তেতিয়া আকৌ ক'লে আৰু বাপেকে চাগে কৈছে এতিয়া যে মানে ইফ হি কিপছ অন হিজ হেড অন হিজ চলজাৰ সি যদি ভালকৈ মানে তাৰ খেলত যদি ধ্যান নিদিয়ে কিন্তু বহুত দিগদাৰ হ'ব তাৰ তেনেকুৱা কৈছে মানে ডেনি কেচি চাগে ফুটবল প্লেয়াৰ হয় ডাঙৰ চেলিব্ৰিটি আৰু আমাৰ বাইচুং ভুটীয়া টাইপ আৰু হি উইল বি অল ৰাইট হি ইজ উইথ দ্য বেষ্ট টিম ইন দ্য কাউণ্ট্ৰি তেতিয়া আকৌ তাই ক'লে আপুনি চিন্তা নকৰিলে হ'ব সি ঠিকে আছে আৰু মানে ডেনি কেচি বেষ্ট টিমৰ লগতে আছে আমাৰ দেশৰ গতিকে চিন্তাৰ কোনো কথা নাই তেনেকৈ কৈছে মানে ইয়াত দেখুৱাইছে যে যেতিয়া আমি সৰু থাকোঁ তেতিয়া আমি বিভিন্ন মানে ডাঙৰ ডাঙৰ মানুহ প্লেয়াৰ টিভিত দেখা মোবাইলত দেখা পেপাৰত দেখা কিতাপত দেখা ক'ৰবাত শুনাতে তেনেকুৱা মানুহৰ প্ৰতি যে আমি এট্ৰেক্ট হওঁ গতিকে তাক লৈয়ে এইটো চেপ্টাৰটো মানে লিখিছে আৰু ঠিক আছে তাৰপিছত কৈছে যে হি ইজ ভেৰি য়ং য়েট আৰু সি ডেনি কেচিটো বহুত সৰু এতিয়া বহুত টাইম আছে সিটো ডেকা এতিয়া হি ইজ অল্ডাৰ দেন আই এম কিন্তু সি মোতকৈ বাৰু অলপ ডাঙৰ আৰু টু য়ং ৰিয়েলি ফৰ দ্য ফাৰ্ষ্ট টিম আৰু প্ৰথম টিমৰ কাৰণে কিন্তু সি বহুত সৰুও হৈছে ইউ কান আৰ্গু উইথ ডেট চৰ্ট অফ এবিলিটি আৰু তেওঁৰ যিটো মানে এবিলিটি আছে যিটো তাকত আছে যিটো শক্তি আছে সেইটো কিন্তু সেইটোক লৈ কিন্তু আমি একো ক'ব নোৱাৰোঁ কৈছে আৰ্গু মানে তৰ্ক কৰা আৰু হি ইজ গোয়িং টু বাই এ শ্বপ Sophie said from the table. Her father grimaced. Where would you hear that? Sorry, where did you hear that? তাৰপিছত চফিয়ে মানে টেবুলতে বহি আছিলে আমি গম পালোঁ তো তাৰপিছত আৰু তাই ক'লে ডেনি কেচিয়ে বোলে দোকানো কিনিব বোলে তেনেকুৱা শুনিলে তেতিয়া তাৰ বাপেকে মানে একদম মানে কিবা অলপ মানে আৰু কোলা মোৱালা হৈ পিনি আৰু চেহেৰাটো অলপ কিবা হৈ গ'ল ধোঁৱা হৈ গ'ল তই সেইটো ক'বা শুনিলি তেনেকৈ কৈছে হি ট'ল মি চ' তেতিয়া চফিয়ে ক'লে মোক তেনেকুৱাত সি কৈছিলে হি muttered something inaudible and dragged himself round in his chair this another of your wild stories তেতিয়া বাপেকে আৰু মুখতে কিবা কিবি ক'লে মাটাৰ কৰা মানে এনে কিবা কিবি বকা আৰু যিটো আমি নুশুনিলোঁ ইনঅডিবল যিটো মানে শুনি আমি যে কেতিয়াবা যে বকো আমাক ধৰি লওক কিবা কাৰোবাৰ লগত আজিয়া লাগিলোঁ তাৰপিছত দেখিব নাজানো হাৰামি এনেকুৱা টাইপ আৰু তাৰপিছত আৰু তেওঁৰ পিতৃৰ চেয়াৰটো এনেকৈ ঘূৰালে আৰু টানিলে ড্ৰেগ মানে হ'ল টনা তাৰপিছত আৰু ক'লে ইয়াৰ আৰু এটা কাহিনী আৰম্ভ হ'ল আৰু এইবোৰ মানে কি সপোন দেখি থাকে ইয়াক লগ পালোঁ তাক লগ পালোঁ এনেকুৱা টাইপৰ ধৰি লোৱা তুমি ঘৰত গৈ পিনি কৈছা যে মই শচীন তেণ্ডুলকাৰ লগ পালোঁ মোক কৈছে যে অসমলৈ আহিব মোক লগ কৰিব আমাৰ ঘৰৰ কাষতে দোকান দি দিব তেনেকুৱা টাইপ আৰু তাৰপিছত she met him in the arcade Geoff said and told him how it had been আৰু এতিয়া জিঅফে কৈছে যে তাই চফিয়ে হেনো ডেনি কেচিক আৰ্কেডত লগ পালে আৰু তাত বোলে খুব ভাল লাগিলে বোলে লগ পাই ঠিক আছে তাৰপিছত কৈছে one of these days you are going to talk yourself into a lot of trouble her father said aggressively এতিয়া বাপেক বহুত খং হৈ গ'লে এগ্ৰেছিভলি মানে একদম খঙত কোৱা আৰু যে তই আৰু
one of these days you are going to talk yourself into a lot of trouble. তই এতিয়া নিজৰ লগতে কথা পাতিবলৈ শিক আৰু তেনেকুৱা ধৰণৰ কৈছে আৰু বাপেকে খঙত আৰু জিঅফ knows it's true don't you জিঅফ জিঅফে জানে এইটো কথা নাজানো নেকি জিঅফ তেনেকুৱা বাপেকে কৈছে he don't believe you though he would like to তেতিয়া চাগে ছফিয়ে কৈছে যে আচলতে ডেটাই বিশ্বাস নাই কৰা কিন্তু এইটোৱে সঁচা কথা আৰু তেনেকৈ কৈছে The table lamp cast an amber glow across her brother's bedroom wall and across the large poster of United First Team squad and the row of colored photographs beneath, three of them of the young Irish prodigy Keshi. গতিকে ডেনি কেছি হ'ল আমাৰ আইৰিছ মানে তেওঁ আয়াৰলেণ্ডৰ ডাঙৰ এটা মানে প্ৰডিজি মানে চমৎকাৰী টাইপ আৰু মানে যি বহুত যুগান্তকাৰী যি মানে তামাম মানে যাৰ প্ৰতিভা আছে তাক প্ৰডিজি বুলি কয় তো ইয়াত কয় এতিয়া ছফিয়েটৰ ঘৰৰ কথা ইয়াত কৈছে যে জিঅফে য'ত মানে বেডৰুমত সোমাই আছে তাত মানে এটা টেবুল লেম্প আছে আৰু সেইটো আম্বাৰ ৰঙৰ মানে একেবাৰে ৰংটো মানে জিলিকি আছে আৰু ডাঙৰ ডাঙৰ পোষ্টাৰ আছে আৰু সেই পোষ্টাৰত সেই টিমৰ ফুটবল টিমবোৰৰ ডাঙৰ ডাঙৰ ফটো আছে আৰু সেইবোৰ গোটেইখিনি কালাৰ ফটো এনেও সৰু ল'ৰা ছোৱালীবোৰে প্লেয়াৰবোৰৰ কাৰ্ডাৰবোৰৰ যে ফটো থৈ যায় ঘৰত সেইটো কৈছে আৰু মানে সেইটো দেখুৱাইছে আৰু প্ৰমিছ ইউ উইল টেল ন' ওৱান ছফিছে তেতিয়া ছফিয়ে কৈছে তই একেবাৰে কচম খা যে তই কাকো নকবি মানে তই যে কাকো নক সেইটো তই কচম খা কৈছে তেতিয়া নাথিং টু টেল ইজ দেয়াৰ মইনো কি ক'ম আৰু ক'বলৈ কিটো আছে নাথিং টু টেল ইজ দেয়াৰ কৈছে প্ৰমিছ জিঅফ ডেড উড মাৰ্ডাৰ মি তেতিয়া আকৌ তাই কৈছে ছফিয়ে কৈছে কচমছে দেই তই কিন্তু নকবি আকৌ দেউতাক নকবি দেউতাই গম পালে কিন্তু মোক মাৰি পেলাব মাৰ্ডাৰ মি মানে মাৰি পেলাব আৰু অনলি ইফ হি থট ইট ৱাজ ট্ৰু দেউতাই মানে এইটো যে সঁচা কথা সেইটো মানে বিশ্বাসো কৰিব লাগিব নহয় সি যদি দেউতাই যদি ভাবে যে তই সঁচা কথা কৈ আছ তেতিয়াহে প্লিজ জিঅফ নহয় তই মানে প্লিজ দেই জিঅফ তই কিন্তু নকবি দেই তেনেকৈ তাই কৈ আছে Christ, Sophie, you're still at school. Cassie must have strings of girls. তেতিয়া আকৌ তাই মানে জিঅফে ক'লে হে ভগৱান খ্ৰাইষ্ট হে জিছাছ খ্ৰাইষ্ট তই যে কি কথা কৰ তই এতিয়াও সেই এল পি স্কুলতে আছে আৰে কেচি ইমান ডাঙৰ প্লেয়াৰ তাৰ চাগে কিমান ছোৱালী আছে কোনে জানে ন' হি ডাজ নট তেতিয়া আকৌ ছফিয়ে ক'লে নাই তাৰ নাই মই জানোতো তেতিয়া কৈছে হাউ কুড ইউ ন' ডেট হি জিয়াৰ্ড আৰে তই এনেকৈ জানো বে কৈছে হাউ কুড ইউ ন' ডেট হি জিয়াৰ্ড মানে অলপ মানে কিবা অলপ মানে দাঁত চুবাই তই কেনেকৈ জানো বে তেনেকুৱা টাইপৰ হি ট'ল্ড মি ডেটছ হাউ মোক সি কৈছিলে সেইকাৰণে মই জানো এজ ইফ এনি ওৱান উড টেল এ গাৰ্ল চামথিং লাইক ডেট ক'ব যে ল'ৰাই যে কেতিয়াও নকয় তেনেকুৱা কথা কোনোবাই যে ক'বই আৰু তেনেকুৱা কথা তেনেকৈ মানে অলপ ঠাট্টা সুৰেৰে কৈছে আৰু আমাৰ জিঅফে য়েছ হি ডিড নহয় মানে সি মোক কৈছিলে হি ইজ নট লাইক ডেট হি ইজ কুৱাইট সি বেলেগৰ দৰে নহয় কিন্তু সি বহুত ঠাণ্ডা মুণ্ডা আৰু সি চব কথা ক্লিয়াৰকৈ কৈ দিয়ে এনেকৈ কৈছে আৰু ছফিয়েট জিঅফক নট এজ কুৱাইট এজ অল ডেট এপাৰেণ্টলি তেতিয়া আকৌ সি কৈছে জিঅফে কৈছে ইমানো ঠাণ্ডা যে নহয় আৰু It was nothing like that, Geoff. It was me spoke first. When I saw who it was, I said, "Excuse me, but aren't you Danny Casey?" And he looked sort of surprised, and he said, "Yes, that's right." তেনেকুৱা কথা নহয় জিঅফ আচলতে মইহে প্ৰথমে কথা পাতিছিলোঁ আৰু মইহে দেখিছিলোঁ ডেনি কেচিক ফাৰ্ষ্টত আৰু মই তেতিয়া কৈছিলোঁ যে এক্সকিউজ মি আপুনি ডেনি কেচি নহয়নে
এণ্ড হি লুক আৰু তেতিয়া মানে ডেনি কেচি বৰ মানে আচৰিত হৈছিল আৰু মোক কৈছিল য়েছ ডেটছ হয় হয় সেইটো ময়ে হয় মই ডেনি কেচি and I knew it must be him because he had the accent, like when they interviewed him on the television. তাৰ পিছত আমাৰ চফিয়ে কৈছে মই জানিছিলোঁৱে যে এইটো তেওঁৱে হ'ব কাৰণ মানে তাৰ যিটো একচেণ্টটো তেওঁৰ একচেণ্টটো মই ধৰিবলৈ পাৰিছিলোঁ একচেণ্ট মানে হ'ল যে কথা কোৱাৰ মানে যিটো ধৰণ সেইটো চবৰ বেলেগ থাকে যে তাক একচেণ্ট কৰি ধৰি লোৱা এতিয়া ব্ৰিটিছ যিটো ইংলিছ আৰু আমাৰ ইণ্ডিয়ান যিটো ইংলিছ সেইটো নিমিলে যে সেইটো আৰু সেইটোৱে একচেণ্ট লাইক ৱেন দে ইণ্টাৰভিউড হিম অন দ্য টেলিভিশ্যন মানে তেওঁ টিভিত যেতিয়া তেওঁ ইণ্টাৰভিউ সাক্ষাৎকাৰ যেতিয়া লৈছিল তেতিয়া মই দেখিছিলোঁ যে তেওঁ এনেকৈ কথা পাতিছিল একচেণ্টটো ছেইম আছিলে কৈছে তাই কৈছে তেনেকুৱা চ' আই আস্ক হিম ফৰ এন অটোগ্ৰাফ ফৰ লিটল ডিৰেক্ট বাট নিডাৰ অফ আছ হেড এনি পেপাৰ অৰ এ পেন তাৰপিছত মই অটোগ্ৰাফ লাগে বুলি কৈছিলোঁ মোৰ সৰু ভাইটি ডিৰেকৰ কাৰণে চফিয়ে কৈছে আৰু জিঅ'ফক মানে মই খুজিছিলোঁ তাইক মানে ডেনিকেচিক কিন্তু সেইটো সময়ত মোৰ হাততো কলম নাছিল বা পেঞ্চিল নাছিল আৰু পেপাৰ নাছিল তেওঁৰ হাততো নাছিল চ' দেন উই জাষ্ট টক সেইকাৰণে আমাৰ সেইটো নহ'ল আমি অলপ সময় কথাহে পাতিলোঁ কৈছে এবাউট দ্য ক্লথছ ইন ৰয়ছিছ উইণ্ড' he seemed lonely. After all, it's a long way from the west of Ireland. And then, just as he was going, he said, if I would care to meet him next week. He would give me an autograph. Then, of course, I said I would. তাৰপিছত আৰু আমি অলপ দেৰি কথা পাতিলোঁ তাৰপিছত মই মানে তেওঁ কৈছিলে যে মানে আমি পিছত অহা সপ্তাহ লগ কৰিম আৰু তেতিয়া মানে অটোগ্ৰাফটো দিব পাৰিম তেতিয়া কৈছে অফক'ৰ্ছ আই ছেড আই উড তেতিয়া চফিয়ে বোলে কোৱা হ'লে যে মই পাৰিম আকৌ মই লগ কৰিম আকৌ as if he had ever show up he would ever show up তেতিয়া আকৌ আমাৰ জিঅ'ফে ক'লে সি চাগে আহিবহে আৰু বৰটোক লগ কৰিবলৈ ইউ ডু বিলিভ মি নাও ডণ্ট ইউ তই কি এতিয়াও মোক বিশ্বাস কৰা নাই আচৰিত মানুহ দেই তই মই ইমানখিনি কথা ক'লোঁ আকৌ তেওঁ তোৰ বিশ্বাস কৰা নাই তেনেকৈ চফিয়ে কৈছে হি ড্ৰেগ হিজ জেকেট তাৰপিছত আৰু জিঅ'ফে তাৰ জেকেটটো টানিলে উইচ ৱাজ চাইনি এণ্ড শ্বেপলেছ CBC চৰি এইটো মানে জিঅফ নহয় এইটো আমাৰ ডেনি কেচিয়ে হি ড্ৰেগ হি জেকেট তাৰপিছত ডেনি কেচিয়ে তাৰ জেকেটটো টানিলে আৰু সেই জেকেটটো বৰ মানে জিলিকি আছিল আৰু মানে শ্বেপলেছ আছিলে আকাৰহীন আৰু মানে পিছফালৰ চকীৰ পৰা টানি নিছিলে আৰু তাৰ মানে আৰ্মটো হাতেৰে অলপমান ঠেলি দিছিলে আৰু পুছ কৰা মানে ঠেলা চি উইচ হি হেড পেইড মোৰ এটেনশ্যন টু হিজ এপিয়াৰেঞ্চ আৰু তাই কৈছে যে মই যদি অলপমান তাৰ মানে তেওঁৰ মুখলৈ যদি কেনেকুৱা তেওঁ লাগিছে সেইটো মানে চাবলৈহে পাহৰিলোঁ কৈছে উইচ হি কেয়াৰ মোৰ এবাউট মই ভাবিছিলোঁ যে তাই মানে ডেনি কেচিয়ে যদি অলপমান ভাল ভাল কাপোৰ পিন্ধা হ'লে হি ৱাজ টল সি কিন্তু অলপ দীঘল মানে ওখই উইথ এ ষ্ট্ৰং ডাৰ্ক ফেচ আৰু মানে চেহেৰাটো অলপমান কোলা টাইপ আৰু হেণ্ডচাম চিথত মানে ধুনীয়াই আৰু হেণ্ডচাম আৰু it's the unlikest thing I have ever heard he said তেতিয়া আকৌ জিঅফে কৈছে এই এনেকুৱা কথা যে মই কেতিয়াও নাই শুনা সঁচা মই কেতিয়াও নাই শুনা তেনেকুৱা কৈছে আৰু Sophie. On Saturday, they made their weekly pilgrimage to watch United. আৰু প্ৰতি শনিবাৰে সিহঁতে মানে উইকলি এটা যাত্ৰা কৰে মানে ধৰ্মীয় যাত্ৰা পিলগ্ৰিমেজ মানে ধৰ্মীয় যাত্ৰা আৰু মানে ধৰ্মীয় যাত্ৰা বুলি কৈছে ইয়াত কিন্তু সেইটো নহয় কাৰণ সিহঁতে সেই শনিবাৰে ইউনাইটেডৰ মানে ফুটবল মেচ চাবলৈ যায় মানে খেল চাবলৈ যায় আৰু Sophie and her father and little Direk went down near the goal. Geoff, as always, went with his mates higher up. তাৰপিছত কোন যায় Sophie যায় দেউতাক যায় সৰু ভাইক ডিৰেক যায় আৰু Sophie যায় ঠিক আছে তাৰপিছত কৈছে ইউনাইটেড won 2-0 and Casey drove in the second goal a blend of innocence and Irish genius আৰু সেই
আয়াৰলেণ্ডৰ আইৰিছ সেই প্লেয়াৰ ডেনি কেছিয়ে মানে খেলটো জিকাইছিলে আৰু দুটা ইউনাইটেডে জিকিছিলে দুই গলত আৰু সিহঁতে 0 গ'ল এটাও গ'ল কৰিব নোৱাৰিলে আৰু বৰ জিনিয়াছ আছিল এই ডেনি কেছি তেনেকৈ কৈছে তাৰপিছত কৈছে going around the two big defenders on the edge of the penalty area with her father screaming for him to pass and beating the hesitant goalkeeper from a dozen yards. Sophie glowed with pride afterwards. Geo was aesthetic মানে খুব মানে ফূৰ্তি কৰা খুব মানে আনন্দময় সৰ্বানন্দ হোৱা আৰু তো ছফিয়ে মানে সেইটো দেখি একে গ'ল চল মৰা দেখি পুৰা জপিয়ালে খুব ভাল পালে আৰু মানে জিঅফেও মানে খুব ভাল পালে সেইটো দেখি I wish he was an Englishman, someone said on the bus. তাৰপিছত যেতিয়া সিহঁতে বাছৰ পৰা খেলটো চাই ঘূৰি আহিছিলে তেতিয়া কোনোবাই কৈছিলে যে এই ডেনি কেছি যদি ই মানে ব্ৰিটিছ ইংলিছ মানুহ হোৱালে খুব ভাল পালো তেনেকৈ কোনোবাই ক'লে মানে সি যিহেতু আয়াৰলেণ্ড আৰু ইংলেণ্ড যদিও মানে ইংলেণ্ডে ৰাজ কৰিছে সিহঁতক কিন্তু সিহঁত বেলেগ সিহঁতে ইংলিছ নকয় সিহঁতে আইৰিছ কয় আইৰিছ এটা নিজা ভাষা আছে তো সেইটো কথা আৰু সিহঁতেও স্বাধীনতা মানে পাবলৈ ব্ৰিটিছৰ পৰা যেনেকৈ ভাৰতে মানে চেষ্টা কৰিছিলে তেনেকৈ সিহঁতে কৰিছে আৰু সিহঁতে মানে স্বাধীন দেশ হ'লগৈ পিছলৈ তোমালোকে এইটো নেটত চাবা গুগলত মাৰি দিবা ইউটিউবত মাৰি দিয়া এইটো হিষ্ট্ৰী ইয়াত মই ক'লে বহুত দীঘল হ'বগৈ এইটো কাহিনীটো Her father was gone to someone said on the bus, Ireland will win the World Cup. Lil Direct told his mother when Sophie brought him home. Her father was gone to the pub to celebrate. তাৰপিছত ইউনাইটেডে যে জিকিলে সেইটো আৰু সেইটো ফূৰ্তিতে বাপেকে মানে পাবলৈ গ'ল আৰু পুৰা চেলিব্ৰেট কৰিবলৈ তাৰপিছতে তেতিয়া সৰু ডিৰেকেও মানে ডিৰেকে সিহঁতৰ ভাইকেও মানে খেল চাইছিলেতো তো সি মানে কৈ আছে আৰু এইবাৰ আয়াৰলেণ্ডে জিকিব ৱৰ্ল্ড কাপ তেনেকৈ সেই পোৱালিটোৱেও মানে কৈছে আৰু হোৱাটছ দিছ ইউ হেভ বিন টেলিং জেনচি ছেড নেক্সট উইক তাৰপিছত জেনচিয়ে কৈছে যে মানে তই কি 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 কৈ আছিলি এবাউট হোৱাট কিহৰ বিষয়ে Your Geoff told our friend you met Danny Casey. এই তহঁতৰ জিঅফে আমাক কৈছিলে মানে যে মানে আমাৰ ফ্ৰেংকক কৈছিলে যে মানে তই হেনো ডেনি কেছিক লগ পালি বোলে This was not an inquisition, just Jancy being nosy, but Sophie was startled. তেতিয়া জেনচিয়ে মানে এনেকা এইটো জানিব বিচাৰিছিলে আৰু এনে আৰু কি তই ডেনি কেছিক লগ কৰিলি বা কি তই জবিনক লগ পালি কেতিয়া ক'ত তেনেকুৱা টাইপ আৰু তেতিয়া ছফিয়ে মানে বৰ আমনি পাইছিল আৰু সেইটো শুনি কামুৰিছে বুলি টেঙা দিছে বুলি ডেট সেইটো Jancy frowned, sensing she was covering. Yes, সেইটোৱে আৰু Well, yes, I did. মই লগ পাইছিলোঁ তেওঁ You never did, Jancy explained. তেতিয়া জেনচিয়ে ক'লে কি কথা ক'ব আছে তই লগ পোৱা নাই তেনেকৈ কৈছে Sophie glared at the ground. Damn that Geoff. This was a Geoff thing, not a Jancy thing. It was meant to be something special, just between them, something secret. It was not a Jancy kind of thing at all. তাৰপিছত আমাৰ ছফিয়ে বৰ মানে দুখ খুৱাইছে আৰু কৈছে যে এই জিঅফে চালা জাক তাক কথাবোৰ লগাই ফুৰিছে মানে তেনেকুৱা ধৰণৰ কথা কৈছে চালা জেনচিয়ে এইবোৰৰ মূলেই নুবুজে আৰু মই জিঅফৰ লগত এইটো কথা মোৰ চিক্ৰেটহে আছিলে ই চালা জাক তাক কৈ ফুৰিছে তেনেকৈ মানে সি খং কৰিছে তাই আৰু Tell Goki, Jancy, something like that, and whole neighborhood would get to know it. Damn, that Geoff was starting secret. তাৰপিছত লাহে লাহে গোটেই ওচৰ চুবুৰীয়া মানুহে গম পালে যে বোলে জেনচি যে মানে ছফিয়ে বোলে ডেনি কেছিক লগ কৰিলে তেনেকুৱা কথাটো মানে বিয়পি গ'ল আৰু ইটছ এ চিক্ৰেট মেন টু বি আৰু মইতো এটা চিক্ৰেটহে কৈছিলোঁ মই কাকো নকবি বুলি প্ৰমিছ খুৱাইছিলোঁ ই চালা যাক তাক কৈ ফুৰিছে আই উইল কিপ এ চিক্ৰেট ছফ ইউ ন' ডেট তেতিয়া আকৌ সি ক'লে যে তই জেনচিয়ে ক'লে আৰু জেনচি তই কিন্তু এইটো কাকো কৈ নফুৰিবি বিয়াকো দেই তেতিয়া আকৌ তাই কৈছে জেনচিয়ে কৈছে ছফিক মই আৰু কাকনো কওঁ আৰু মই কাকো নকওঁ
তেনেকুৱা কৈছে এনেও আৰু জানাই বন্ধুবোৰে নকওঁ বুলি কৈ চবক কৈ দিব এটা সেইটো কথা ইয়াত কৈছে আৰু I was not going to tell anyone there will be a right old raw if my dad gets to hear about it মই এইটো কাকো কোৱাই নাছিলো কাৰণ মই এইটো ক'লে আকৌ মোৰ এটাই আকৌ কিবা কিবি ক'ব গালি পাৰিব জেনচি ব্লিংকতে এতিয়া জেনচি চকুত এনেকৈ কৰিলে আৰু মানে জিলমিল চকুটো মানে চাৰিবাৰ পাঁচবাৰ চকুটো মোহাৰিলে আকৌ এনেকৈ কৰিলে এৰো I would have thought he would be tough as anything কিনো কৰিব মই হ'লে ভাবিছোঁ ভালে পাব she realized then that Janji didn't know about the deadbeat Geoff had not told about that she breathed more easily so Geoff had not let her down after all he believed in her after all some things might be secret তাৰপিছত মানে আকৌ মানে চফিয়ে ভাবিলে তাৰ মানে জিঅফে চব কথা কোৱা নাই তাইক ঠিক আছে কাৰণ চিক্ৰেটে আৰু হয় নাই বহুত ভাল লাগিলে তেনেকৈ আকৌ তাই ভাবিছে মনত It was just a little thing really I asked him for an autograph but we had not any paper or pen so it was no good how much had Geoff said তাৰপিছত আকৌ তাই কৈছে আৰু মানে চফিয়ে কৈছে সৰু এটা কথা মানে মই ডেনিক এচিক ক'লো যে অটোগ্ৰাফ দিয়ক আৰু কিন্তু তেওঁৰ হাততো পেন নাছিল পেপাৰ নাছিল মোৰ হাততো নাছিল সেইকাৰণে নহ'ল আৰু Jesus I wish I would have been there হে ভগৱান হে ময়ো যদি তাত থকা হ'লে হে ৰাম হে কৃষ্ণ হে মানে Jesus Christ তেনেকৈ কৈছে আৰু জেনজি মানে পুৰা জ্বলিছে আৰু ফূৰ্তি হৈ গৈছে Of course my dad didn't want to believe it you know what a misery he is তইতো জানইচোন জেনজি মোৰ দেউতাইতো এইবোৰ বিশ্বাস নকৰে আৰু সিটো কেনেকুৱা মানুহচোন চিনি পাৱেই but the last thing I need is queues of people around our house asking me what's all this about Danny Casey he would murder me and you know how my mom gets when there is a row আৰু তুমিতো জানাই মানে কেএচি যে এইবোৰ কথা যদি পিছত হাল্লা গোলা হ'লে গোটেই গাঁৱৰ মানুহে যদি সোধে কথাটো বেয়া হ'ব সেইকাৰণে এইবোৰ মানে লুকুৱাই থোৱা ভাল জেনজি ছেড হ'ব দে ইউ কেন ট্ৰাষ্ট মি চ' ইউ ন' ডেট তই মোক বিশ্বাস কৰিব পাৰ তই চিন্তা নকৰিবি তেনেকৈ মানে জেনজিয়ে ক'লে আৰু চফিক After dark, she walked by the canal along a sheltered path lighted only by the glare of the lamps from the wharf across the water and the unceasing drone of the city was muffled and distant. তাৰপিছত লাহে লাহে গধূলি হৈ আহিল তাৰপিছত কি হ'ল It was a place she had often been played in when she was a child. There was a wooden bench beneath a solitary elm where lovers sometimes came. She sat down to wait. It was the perfect place she had always thought so far for meeting this kind for those who wished not to be observed. She knew he would approve. তো সেই গধূলি সময়ত তাই সেইফালে পৰা খোজকাঢ়ি আহি আছিল আৰু তেতিয়া তাই দেখিলে যে মানে আগতে তাই ইয়াতে মানে খেলিছিল মানে খোজকাঢ়িছিল আৰু সেইটো বৰ ধুনীয়া ঠাই আছিল তাইৰ বাবে For some wild way waiting she imagined his coming She watched along the canals, seeing him come out of the shadows, imagining her own consequent excitement. Not until some time had elapsed did she began balancing against this the idea of his not coming. তাৰপিছত আকৌ তাই মানে ৰৈ আছিলে সেইটো ঠাইত আৰু ডেনি গেছি আহিব বুলি ৰৈ আছে তাৰপিছতে কিন্তু নাহিলে ঠিক আছে Here I sit, she said to herself, wishing Danny would come. ৰবা দেই মই এইটো চাই লৈছোঁ কিমান দীঘল বৰ বেছি দীঘল নাই মই শেষ কৰি আছোঁ Here I sit, she said to herself, wishing Danny would come, wishing he would come and sensing the time passing. I feel the pangs of doubts stirring inside me. I watch for him, but still there is no sign of him. I remember Geoff saying he would never come and how none of them believed me when I told them. I wonder what will I do? What can I tell them? How
now if he doesn't come, but we know how it was Danny and me. That's the main thing. How can you help what people choose to believe? But all the same, it makes me despondent মানে একেবাৰে আশাহীন, this knowing I will never be able to show them they are wrong to doubt me. তাৰপিছত তাই মানে একদম চিন্তা কৰি আছিলে, ডেনি কেছিটো আহি পিনে লগ কৰিম বুলি কৈছে, কিন্তু ইমান দেৰি হ'ল নাই অহা, টাইমটো পাৰ হৈ গৈ আছে, গধূলি হ'ব হ'ল, ৰাতি হ'ব হ'ল, এতিয়ালৈকে নাহে। এতিয়া মানুহে মোক বিশ্বাস নকৰিব, চবেই মোক এনেও ডাউটে কৈ থাকে যে তই কেতিয়াও লগে পোৱা নাই ডেনি কেছিক, মোৰতো এতিয়া আকৌ মোক ক'ব বেয়াকৈ, তেনেকৈ কথা তাই ভাবি আছে, সৰু ছোৱালী আৰু। she waited, measuring in this way the changes taking place in her. Resignation was no sudden thing. তাৰপিছত তাই আৰু ৰৈ আছে আৰু যে হাৰ নাই মন। Now I have become sad, she told, and it is a hard burden to carry this sadness. তাৰপিছত তাই এতিয়া বহুত দুখ কৰিছে আৰু যে এতিয়ালৈকে অহা নাই, নাহে চাগে আৰু। Say sitting here waiting and knowing he will not come, I can see the future, and how I will have to live with this burden. They of course will doubt me as they always doubted me, but I will have to hold up my head remembering how it was already I envisaged. Envisage মানে এনেকৈ আৰু মনতে কল্পনা কৰা টাইম, the slow walk home and of disappointment face when I tell him he didn't come, that Danny, and then he will fly out and slam the door, but we know how it was. I shall tell myself, Danny and me, it is a hard thing, this and তাৰপিছত তাই বৰ দুখ কৰিছে যে সঁচাকৈ নাহিলে আৰু তাই ডেনি কেছি নাহিলে, আৰু এইটো কথাটো যদি মই কৈ দিওঁ জিঅ'ফক, আৰু জিঅ'ফে বহুত দুখ পাব, আৰু দুখ পাই হয়তো মানে ক'বই যে তোক মই কৈছিলোঁৱেই এনেও যে জিঅ'ফ নাহে, তইহে কৈ আছিলে আহিব, সেয়ে সি নাহিলে। She climbed the crumbling steps to the street outside the pub. She passed her father's bicycle prop against the wall and was glad he would not be there when she got home. তাৰপিছত তাই লাহেকৈ আৰু ৰাস্তাৰ পৰা ঘৰলৈ সোমাই গ'ল, আৰু দেখিলে যে মানে তেওঁৰ দেউতাকৰ চাইকেলটো মানে ৱালৰ সেইফালে এনেকৈ মানে ৱালত আউজিয়াই থৈ দিছে, আৰু যেতিয়া সি ঘৰলৈ গৈ সোমাবগৈ, মানে পাব মানে এইবোৰ যে হোটেল টাইপ, য'ত মদ চদো পায় আৰু তো ৱাইনো পায়, গতিকে তেনেকুৱা ঠাইত দেখিলে যে বাপেকৰ চাইকেলটো তাত আছে, মানে ৱালৰ এগেইনষ্টত প্ৰপ কৰি থৈ দিছে। তো সেইটো দেখি যেন মানে চফিয়ে খুব মানে ৰস পালে, নহ'লে আকৌ বাপেকে শুনি পিনে আকৌ গালিব, যি টি কথাটো কৈ ফুৰিছোঁ, ইয়াক লগ পালোঁ তাক লগ পালোঁ। গতিকে মানে তাই খুব ভাল পালে, এতিয়া মই ঘৰ গৈ পাম আৰু মোক কোনেও মানে এটাইও লগ নাপাব। এক্সকিউজ মি বাট আৰ নট ইউ ডেনি কেছি? আৰু সেইটো সময়তেই কোনোবাই ক'লে, মোক ক্ষমা কৰিব, আপুনি ডেনি কেছি নহয় নেকি? চৰি মোৰ এইটো ভুল হ'ল, এক্সকিউজ মি বাট আৰ নট ইউ ডেনি কেছি? আকৌ মানে তাই কৈছে যে মোক ক্ষমা কৰিব, আপুনি ডেনি কেছি নহয় নেকি? কামিং থ্ৰু দ্য আৰ্কেড চি পিকচাৰ্ড হিম এগেইন আউটছাইড ৰয়চিছ। ৰয়েল ৰয়চি এইটো গাড়ী, আৰু তাৰ গাড়ীৰ মানে ডাঙৰ গাড়ী যে ৰয়েল ৰয়চ, ডাঙৰ গাড়ী, গতিকে সেই মানে দামী গাড়ী, গতিকে সেই দামী গাড়ীৰ পৰা তাৰ মানে আহি থকা দেখিছিল। হি টাৰ্ণছ ৰেডেনিং শ্লাইটলি, য়েছ ডেটছ ৰাইট। তাৰপিছত মানে সি ডেনি কেছিয়ে কয় এনেকৈ ঘূৰি চালে, হয় মই হয়, I watch you every week with my dad and my brothers, we think you are great. তাৰপিছত তাই কৈছে, মই প্ৰতি সপ্তাহে আৰু দেতা আৰু ককাই ভাইৰ লগত চাওঁ, আৰু আপুনি কিন্তু বহুত ভাল প্লেয়াৰ, বহুত ভাল মানুহ। অ' ৱেল নাও ডেটছ ভেৰি নাইচ। তই ঠিকেই কৈছা, বহুত ভাল লাগিলে শুনি। আই ৱণ্ডাৰ উড ইউ মাইণ্ড চাইনিং এন অট'গ্ৰাফ? তেতিয়া আকৌ তাই মানে কৈছে যে আপুনি যদি বেয়া নাপায় মোক অট'গ্ৰাফ চাইন কৰি দিব নেকি? His eyes are on the same level as your own. His nose is freckled and turns upward slightly, and when he smiles, he does so shyly, exposing teeth and with gaps between his eyes are green, and when he looks straight at you, they seem to simmer, they seem gentle, almost afraid, like gazelles, and you look away, you let his eyes run over you a little, and then you come back to find them slightly breathless. তাৰপিছত দেখা পালে যে এইটোচোন একেবাৰে ডেনি কেছিয়ে পাবৰ মানে আগ ঠাইত, তাৰপিছত আগফালে চোতাল টাইপত, আৰু তাৰপিছত মানে ক'লে যে অট'গ্ৰাফ এটা চাইন কৰি দিয়ক। তাৰপিছতে তেতিয়া চফিয়ে চালে যে তেওঁৰ মানে দাঁতৰ মাজত ডাঙৰ ফাঁক আছে, আৰু
মানে গেপ আছে আৰু সেই গেপ আছে আৰু মানে হাঁহিছে চকুটো গ্ৰীণ মানে সেইবোৰ কৈছে আৰু তাৰপিছত চাইন কৰি এণ্ড হি চেজ আই ডণ্ট চিম টু হেভ এ পেন এট অল তাৰপিছত আকৌ মানে সি ক'লে আৰু যে মোৰ হাতত পেন নাই বুলি ক'লে ডেনিকেছে ইউ ৰিয়েলাইজ ইউ হেভন ইডাৰ আৰু তোমাৰো নাই চাগে মাই ব্ৰাদাৰ উইল বি ভেৰি চৰি ইউ চে মোৰ কিন্তু ভাই বহুত দুখ কৰিব দেই কৈছে এণ্ড আফটাৰৱাৰ্ডছ ইউ ৱেইট দেয়াৰ alone in the arcade for a long while standing where he stood remembering the soft melodious voice, the simmer of green eyes, no taller than you, no bolder than you, the prodigy, the innocent genius, the great Danny Casey. তাৰপিছত তাই এতিয়া ভাবি আছে এতিয়াতো কলমো নাই এইটো অকল পেপাৰটো আছিলে মই চাইন কৰিব নোৱাৰিলোঁ অট'গ্ৰাফ নাপালোঁ এতিয়া মানুহেতো মোক বিচাৰকে নকৰিব মোৰ প্ৰুফে নাই হা ইমান ডাঙৰ মানুহ ইমান ভাল মানুহ ইমান জিনিয়াছ সেইবোৰ কথা কৈছে আৰু ডায়ানি কেছৰ বিষয়ে এণ্ড চি চ ইট অল এগেইন লাষ্ট Saturday saw him goes past the lumbering defenders heard the 50,000 kids their breath as he moved hovered momentarily over the ball and then the explosion of sound as he struck it crisply into the goal the sudden thunderous eruption of exultant approbation তাৰপিছত ইয়াত কৈছে যে মানে যদিও ৰিয়েলত কিন্তু লগ পালে দেই কিন্তু সেই লগ পাওঁতে আকৌ সিহঁতৰ হাততে কলমে নাছিলে চাইন কৰিবলৈ গতিকে তাই মানে লগ পায়ো লগ নপোৱালৈকে হ'ল আৰু তাই আকৌ সেই লাষ্ট ছেটাৰডে আকৌ খেলটো চালে আকৌ তাই দুখ কৰি চাই আছে আৰু খেলটো তাৰপিছতে কাহিনী শেষ হৈ গ'ল সেইটোৱে আৰু going places thank you so much for watching the video অলপ ভিডিঅ'টো লং যদি তোমালোকৰ ইচ্ছা আছিল হয়তো তোমালোকে এই ভিডিঅ'টো চাইছা আৰু যদি ভাল পালা কমেণ্ট কৰি জনাবা thank you so much for watching the video bye bye